26 এপ্ৰিলত ৰাজ্যত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণ। হাজো অসমৰ 5 সমষ্টি। নগাঁও, ডিফু, দৰং, উদালগুৰি, করিমগঞ্জ আৰু শিলচৰত বুধবাৰে অন্ত পৰিল নিৰ্বাচনী প্ৰচাৰ অভিযান। প্ৰচাৰৰ অন্তিম দিনা সমষ্টিয়ে সমষ্টিয়ে দেখা গ'ল নেতাৰ উত্তেজনা, বিৰোধীৰ সমালোচনা আৰু প্ৰাৰ্থীৰ প্ৰতিশ্ৰুতিৰ বন্যা। অন্তিম দিনটোত ৰাজনৈতিক ৰথী মহাৰথীৰে ভৰি পৰিল নগাঁও লোকসভা সমষ্টি। মৰিগাঁও বিধানসভা সমষ্টিৰ লাহৰী ঘাটত বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ সমান্তৰালভাৱে জাগীৰোড বিধানসভা সমষ্টিত সুৰেশ বৰাৰ হৈ প্ৰচাৰ চলালে বিজেপিৰ তাৰকা প্ৰচাৰক মন্ত্ৰী পীযুষ হাজৰিকাই। আনহাতে জাগীৰোডত এ আই ইউ ডি এফ দলৰ প্ৰাৰ্থী আমিনুল ইছলামৰ হৈ প্ৰচাৰ চলালে এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলে। নিৰ্বাচনী প্ৰচাৰ চলাই আজমলে দম্ভালি মাৰিলে। প্ৰদ্যুৎ বৰদলৈ, ৰকিবুল হুছেইন, গৌৰৱ গগৈয়ে 7 জনৰ মতো ইমান টকা দেখা নাই যিমান টকা মই খৰচ কৰিছো। হিমন্ত বিশ্ব শৰ্মাই দিয়া হেলিকপ্টাৰত বদৰুদ্দিন আজমলে নিৰ্বাচনী প্ৰচাৰ কৰা বুলি প্ৰদ্যুৎ বৰদলৈয়ে কৰা অভিযোগৰ প্ৰত্যুত্তৰত এই মন্তব্য আজমলৰ। প্ৰদ্যুৎ বৰদলৈ কয়, মই বুজি হেলিকপ্টাৰ আনিছো হিমন্ত বিশ্ব শৰ্মা। আৰে প্ৰদ্যুৎ বৰদলৈ, তুমি 7 বাৰ জন্ম লৈকে তোমাৰ বন্ধু কি নাম বিজু সাধাৰিকা তার বন্ধু বহুত ভালো আমি জানি। রকিবুল বন্ধু, চিফ মিনিস্টার বন্ধু, হ্যাঁ গৌরব গগৈ বন্ধু, এই সব মিলিয়া 7 জন মিলিয়ে যত পয়সা দেখছে না, এত পয়সা আলহামদুলিল্লাহ আমি। ইফালে আজমলৰ হেলিকপ্টাৰ চাবলৈ হেলিপেডত উৎসুক সাধাৰণ জনতাই ভিৰ কৰাত খং উঠিল আজমলৰ। হেলিকপ্টাৰৰ পৰা নামিবলৈ অমান্তি হয় যদিও অৱশেষত ভোৰ ভোৰাই হেলিকপ্টাৰৰ পৰা নামি আহিল আজমল। ভাষণ দিবলৈ গৈ ৰাইজক উদ্দেশ্যি আজমলে কৰিলে সাংঘাতিক প্ৰৰোচনামূলক মন্তব্য। আজমলৰ মতে সংখ্যালঘু ভোটাৰৰ সংখ্যা বেছি থকা নগাঁও লোকসভা সমষ্টিত মিয়া প্ৰাৰ্থী জয়ী কৰিব নোৱাৰিলে হেনো নদীৰ পানী ডুবি যোৱা উচিত। আপনারা জাতির চ্যালেঞ্জ, এবার মুমসিংহা কৌমের চ্যালেঞ্জ, মিয়া মানুষের চ্যালেঞ্জ, একজন মুসলমান দুইজন হিন্দু, যদি তারা এই সমষ্টিটা নিয়ে দেয় আমরা ডুবিয়া মরতে লাগে নদীর মাঝে, নদীর মাঝে ডুবিয়া মরতে লাগে, নইলে এই সিট জিততে লাগবে। পারবেন না খালি নারাই দিবা, গাঁয়ে গাঁয়ে গলিয়ে গলিয়ে ঘুরে দেয়, আর যেখানে যে দলাল পাও মুসলমান তারে হাতে পাও ধরিয়া বলে তুই কলমা পড় নাইলে তোর ইমান গেল। আনহাতে মৈৰাবাৰীত নগাঁও লোকসভা সমষ্টিৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ হৈ প্ৰচাৰ চলাবলৈ গৈ চাচা মামাক একেলগে ব্ৰহ্মপুত্ৰত নদীত উটুৱাই দিয়াৰ আহ্বান জনালে অখিল গগৈয়ে। হিমন্ত বিশ্ব শৰ্মাইটো কৈ আছিলে সংখ্যালঘু ভোট নালাগে, কৈ আছিলে নে নাই? এতিয়া আকৌ হিমন্ত বিশ্ব শৰ্মাক সংখ্যালঘু ভোট লগা হ'ল নেকি? মিয়াৰ ভোট নালাগে বুলি কৈছিলে, যি মুছলমানৰ ভোট নালাগে বুলি কৈছিলে, সেই মুছলমানৰ ভৰিত পৰি আছে এতিয়া হিমন্ত বিশ্ব শৰ্মাই, মুছলমানৰ ভৰিত পৰি সেৱা কৰিছে এতিয়া হিমন্ত বিশ্ব শৰ্মাই। পৰিস্থিতি খুব বেয়া, বিজেপি হাৰিব এইটোৱে তাৰ ইংগিত। ইফালে নগাঁৱৰ পূৰ্বে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ প্ৰচাৰ চলাই দৰং উদালগুৰি সমষ্টিত পুৱাই খানাপাৰাৰ পৰা হেলিকপ্টাৰেৰে উৰা মাৰে মুখ্যমন্ত্ৰীয়ে। প্ৰথমে দৰং উদালগুৰি সমষ্টিৰ দলগাঁৱত ভাগ লয় প্ৰথমখন নিৰ্বাচনী জনসভাত। দলগাঁৱৰ পাছত নগাঁও সমষ্টিৰ লাহৰী ঘাটত ভাগ লয় দ্বিতীয়খন নিৰ্বাচনী জনসভাত। দৰং উদালগুৰি সমষ্টিৰ মাজবাট, বেজেৰা আৰু তামোলপুৰতো প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীয়ে। উদালগুৰিৰ মাজবাটৰ ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্প খেলপথাৰত বিশাল বিজয় সংকল্প সমাৱেশত নাচি বাগি ভাষণ আৰম্ভ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে।
প্ৰচাৰ সামৰণি পৰিলে প্ৰথমতে আমাৰ ধাৰণা আছিল যে এই পৰ্যায়ত আমি তিনিটাত জিকিম, দুটাত কষ্ট হ'ব। কিন্তু যিধৰণে প্ৰচাৰ চলিলে, মানুহৰ অদ্ভুত সহযোগিতা, মোৰ এনেকুৱা লাগিছে যেন এইবাৰো আমি পাঁচটাৰ ভিতৰত পাঁচটাতে জিকিম। রঙিয়াত রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতাই দিলীপ শইকীয়ার হয়ে প্রচার চলাবলৈ বাইক র্যালীত ভাগ লয়। এইবারের নির্বাচন সম্পূর্ণ একপক্ষীয় নির্বাচন বলে কটাক্ষ করে ভবেশ কলিতাই। মইতো বিরোধী দেখাই নাপালো, বিরোধীবিহীন এইবেলি নির্বাচন আসলে অপজিশন আমি দেখাই নাপালো। জনতায় যে উৎসব উপভোগ করলে কেবল ভারতীয় জনতা পার্টিক লৈ গলে, মিত্রগোষ্ঠীক লহে করলে। বুধবাৰে করিমগঞ্জত নির্বাচনী প্রচার ব্যস্ত হয়ে পড়ে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল। দ্বিতীয় পর্যায়ের নির্বাচনের প্রচারের অন্তিম দিনত উত্তর করিমগঞ্জ বিধানসভা সমষ্টির সুপ্রা কান্দিত করিমগঞ্জের বিজেপি প্রার্থী কৃপানাথ মালনার হয়ে প্রচার চলাবলে সর্বানন্দ সোণোৱালে বিজয় সংকল্প সমাবেশত যোগদান করে। দ্বিতীয় পর্যায়ের নির্বাচনী প্রচারের অন্তিম দিনা বাইক র্যালীরে ডিফু সমষ্টির বিজেপি প্রার্থী অমর সিং টিসোর হয়ে ঢৌ সৃষ্টির প্রয়াস করা দেখা গল। প্রার্থী টিসক লৈ কার্বি আংলকর সিইএম তুলিরাম রংখাঙে ডিফুর 5 কিলো অঞ্চলের ডিফু বজার তারালাংসো দিসামা হয়ে মাঞ্জা ডিফু পথেরে পুনের ডিফুর বাজপেয়ী ভবনত উপস্থিত হয়। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।